নমস্কার এয়া পুৱাৰ দ্ৰুত সংবাদ মই কৃপাঞ্জল প্ৰাসবংশী বোকাজানত হাতি মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বৰমানথীৰ লালুবস্তিত হাতিৰ আক্ৰমণত শিশু মহিলা সহ চাৰিজন নিহত হৈছে চিত্ৰনলা খেতিৰ পৰা ঘৰলৈ ঘূৰি অহাৰ পথত এটা বনৰীয়া হাতিৰ জাকে আক্ৰমণ কৰিছে নিহত কেগৰাকী ৰিবিকা কেৰকেটা কানিয়া তিৰিয়া জেছয়া কেৰকেটা আৰু আগষ্টিন কৰ্মকাৰ আৰক্ষী আৰু বন বিভাগৰ লোক উপস্থিত হৈ মৃতদেহকেইটা উদ্ধাৰ কৰিছে বোকাখাতৰ খাটতকৃষ্ণ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা হনুমান মন্দিৰৰ সন্মুখত মালবাহী ট্ৰেইলাৰে মহতিয়াইছে দুই যুৱকক এই দুৰ্ঘটনাৰ থিতাতে মৃত্যু হৈছে এগৰাকী যুৱকৰ লগতে আন এগৰাকী যুৱকৰ অৱস্থা সংকটজনক নিহত দীপজ্যোতি ঘোষ দৰঙৰ চিপাঝাৰৰ ফুকটিতলিত ভয়ানক পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ সংঘৰ্ষৰ ফলত দহচকীয়া ডাম্পাৰৰ তলত সোমাল এগৰাকী বাইক আৰোহী দুৰ্ঘটনাত ছিন্ন ভিন্ন হৈছে বাইক আৰোহীৰ দেহ আনফালে দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে স্কুটি আৰোহীয়ে নিহতগৰাকীক চিনাক্ত হোৱা নাই আৰক্ষীৰ নিৰ্যাতন সহিব নোৱাৰি আত্মহত্যা কৰিছিল দেৰগাঁৱৰ অজয় দত্তই আজি এমাহ সম্পূৰ্ণ হ'ল অজয় দত্তৰ আত্মহত্যাৰ ঘটনা ন্যায় বিচাৰি হাতে হাতে মমবাতি লৈ ৰাজপথলৈ ওলাই আহিল স্থানীয় ৰাইজ দেৰগাঁও থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ ম্যানমাৰৰ নাগৰিকক ইম্ফলৰ হাস্পতালত ভৰ্তিক লৈ উত্তেজনাময় পৰিস্থিতি বৃহস্পতিবাৰে পুৱা ইম্ফলৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে গুলীবিদ্ধ 23 বছৰীয়া যুৱকজনক গুলীবিদ্ধ যুৱকগৰাকী ম্যানমাৰৰ থানানখেয়াৰ খুহন্তুম 8 নং আছাম ৰাইফলছ আৰু আৰক্ষীয়ে ভৰ্তি কৰিছে হাস্পতালত ম্যানমাৰত বাৰ্মিজ সেনাৰ মেজৰক গুলীয়াই হত্যা কৰিছে বিৰোধী গোটে ম্যানমাৰৰ কাৰেন প্ৰদেশৰ ফাইথানজো চহৰত গুলীয়াই হত্যা কৰিছে মেজৰক স্নাইপাৰেৰে গুলীয়াই হত্যা কৰা মেজৰ আই চান বৃহস্পতিবাৰে পুৱা হত্যা কৰিছে বাৰ্মিজ সেনাৰ মেজৰগৰাকীক গ্ৰেপ্তাৰ হোৱা এ পি এছ ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ হস্তাক্ষৰ সংগ্ৰহ কৰিব তদন্তকাৰী বিষয়াই এই সম্পৰ্কত আদালতত কৰা আবেদনৰ পিছত অনুমতি প্ৰদান কৰিছে আদালতে দুয়োগৰাকীৰ হস্তাক্ষৰ সংগ্ৰহ কৰিব শীঘ্ৰেই জম্মু কাশ্মীৰত নিহত এটা সন্ত্ৰাসবাদীক চিনাক্ত কৰিছে ভাৰতীয় সেনাই কুবাৰী নামৰ মৃত সন্ত্ৰাসবাদীটো পাকিস্তানৰ নাগৰিক এবছৰ ধৰি ৰাজৌৰী আৰু পুঞ্চ জিলাত আছিল সন্ত্ৰাসবাদীটো কুবাৰী উচ্চ প্ৰশিক্ষিত স্নাইপাৰ বিশেষজ্ঞৰ লগতে বোমা বিশেষজ্ঞও আছিল দীৰ্ঘ সময় ব্ৰহ্মপুত্ৰত নাওসহ আবদ্ধ বিধানসভাৰ উপাধ্যক্ষ মাজুলীৰ আহতগুৰি সুবিধা চাপৰিৰ নদীৰ মাজত এই ঘটনা ডাক্তৰ নোমল মমিনসহ আবদ্ধ বিজেপিৰ এটা দল ব্ৰহ্মপুত্ৰৰ পানী কমি যোৱাৰ ফলত আবদ্ধ হৈ পৰে নাওখন এছ ডি আৰ এফৰ দলে অভিযান চলাই উদ্ধাৰ কৰিছে দলটোক কলিয়াবৰৰ উলুমনিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত আহত হৈছে এগৰাকী বাইক আৰোহী চলন্ত বাইকত পিছফালৰ পৰা প্ৰচণ্ড জোৰে খুন্দা মাৰিছে এখন চাৰিচকীয়া বাহনে এই ঘটনাত আহত হৈছে বাইক আৰোহী দুগৰাকী দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰীৰ তদন্ত অব্যাহত আছে দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ সহকাৰী উপপঞ্জীয়ক নিতুল চন্দ্ৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা মাটিৰ দালালৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ দাসক অভিযানৰ সময়ত নিতুল দাসৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ চৰকাৰী ষ্টাম্প মোহৰকে ধৰি বহু ভুৱা নথি পত্ৰ অনৈতিকভাৱে ঘৰৰ পৰাই জালিয়াতিৰে কলা বজাৰ চলাইছিল নিতুল দাসে কাৰ্যালয়ৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসক নিতুল দাসৰ উজান বজাৰ বৰঠাকুৰ নাৰ্ছিং হোমৰ কাষত বাসগৃহত আৰক্ষীয়ে অভিযান চলাইছে ৰাজচক্ৰ বিষয়াৰ কমপ্লেইনৰ অভিযোগত অব্যাহত আছে তদন্ত অভিযানত জব্দ কৰা হৈছে বৃহৎ চাব ৰেজিষ্ট্ৰাৰ ভলিউম বুকছ পলাশবাৰী ৰাজচক্ৰৰ অন্তৰ্গত ৰাণীৰ ময়ৰাপুৰত প্ৰশাসনৰ উচ্ছেদ আজি পুৱাৰে পৰাই প্ৰশাসনে আৰম্ভ কৰিছে অভিযান চৰকাৰী ভূমিত মণিপুৰৰ কুকি সম্প্ৰদায়ৰ লোকে ঘৰ নিৰ্মাণ কৰি দখল কৰি থকাৰ ভূমিত উচ্ছেদ অবৈধভাৱে নিৰ্মাণ কৰা কেইবাটাও বাংলো সদৃশ ঘৰ ভাঙিছে প্ৰশাসনে পলাশবাৰী ৰাজচক্ৰৰ চক্ৰ বিষয়া হিমাদ্ৰী বৰা কামৰূপ জিলাৰ অতিৰিক্ত আয়ুক্ত কমল বৰুৱা অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠক সহিতে আৰক্ষীৰ বৃহৎ দলে অভিযান চলায় এ পি এছ চি কেলেংকাৰীৰ সঞ্চালকৰ তথ্য পোহৰলৈ আহি আছে ৰাকেশ পালে একাংশ প্ৰাৰ্থীক বক্ৰ পথেৰে চাকৰি দিয়াৰ তথ্য প্ৰমাণ স্পষ্ট হৈছে এ পি এছ অমৃতৰাজ চৌধুৰীয়ে মুঠ নম্বৰ লাভ কৰিছিল 714 ৰাকেশ পালে সেই নম্বৰ টেবুলেশ্যন ছিটত বঢ়াই কৰিছিল 854 5 দিনৰ আৰক্ষীৰ জিম্মাত 2 ৰাজপত্ৰিত বিষয়া ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক মাৰাথন জেৰা ধৃত অতিৰিক্ত আৰক্ষী অধীক্ষক পদত নিয়োজিত আছিল শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা 34ৰো অধিক অভিযুক্ত বিষয়া স্পেচিয়েল ডি জি মুন্না প্ৰসাদ গুপ্তাই সদৰী কৰিছে এই তথ্য অভিযুক্ত আন ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'ব বুলি সদৰী কৰিছে মুন্না প্ৰসাদ গুপ্তাই এ পি এছ চি কেলেংকাৰীৰ গোচৰত পুষ্কল গগৈক পুনৰ গ্ৰেপ্তাৰ কৰিব এছ আই টিয়ে বৃদ্ধি কৰা হৈছিল এ পি এছ কল্যাণ কুমাৰ দাসৰ নম্বৰ এ পি এছ দাসৰ 270 নম্বৰ টেবুলেশ্যন ছিটত বহাই দিছিল ৰাকেশ পালে
কিছুদিন পূৰ্বে বিভাগীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে ৰাকেশ পালৰ কাৰ্যকালত 2013 চনত হৈছিল পৰীক্ষা 2015 চনৰ বিভিন্ন পদত নিযুক্ত হৈছিল বিষয়াসকল 142 গৰাকী বিষয়া বিভিন্ন পদত নিযুক্ত হৈছিল গাজাৰ আল শিফা হস্পিটেলৰ সঞ্চালকক গ্ৰেপ্তাৰ ইজৰাইলৰ হস্পিটেলখন ঘেৰি ধৰি অভিযান চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে হস্পিটেলখনৰ তলতে হামাছে স্থাপন কৰিছিল সুৰংগ হস্পিটেলখনৰ পৰাই চলি আছিল সন্ত্ৰাসবাদী কাৰ্যকলাপ পথ সুৰক্ষা জন আন্দোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ অসম চৰকাৰৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য বাইক চলাই ধুবুৰীত উপস্থিত মন্ত্ৰী পৰিমল শুক্লবৈদ্য ধুবুৰী জিলা আয়ুক্তৰ কাৰ্যালয়ৰ এখন বৈঠকতো অংশগ্ৰহণ মন্ত্ৰীগৰাকীৰ ধুবুৰীৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকখনত জিলা আয়ুক্ত দিবাকৰ নাথ জিলাখনৰ আৰক্ষী অধীক্ষক নবীন সিং উপস্থিত থাকে বৈঠকখনত বিগত সময়ত ধুবুৰীত সংঘটিত হোৱা দুৰ্ঘটনাৰ কাৰণক লৈ বিশ্লেষণ কৰাৰ লগতে পথ সুৰক্ষাৰ বিষয়টোক লৈও আলোচনা হয় বিলাসী বাহনত গৰু সৰপৰা কলিয়াবৰৰ বাগৰিত আৰক্ষীৰ জালত তিনি গোধন সৰপৰাকাৰী তিনিটা গৰুসহ বিলাসী বাহন জব্দ কৰিছে বাগৰি আৰক্ষীয়ে জব্দকৃত বাহনখনৰ নম্বৰ AS02AG21000 লখিমপুৰৰ ধাননি পথাৰত সুৰ পোকৰ সন্ত্ৰাস পথাৰলৈ সোমগুটি চপাবলৈ আহি মূৰে কপালে হাত দিবলগীয়া হৈছে চহা কৃষকে সুৰ পোকে নষ্ট কৰিছে কৃষকৰ ফচল ৰক্ষা কৰাৰ পৰিৱৰ্তে কৃষি বিভাগে কৃষকক দিছে শস্য বীমাৰ ধন দিয়াৰ আশ্বাস লখিমপুৰৰ কন্দনী পথাৰ সন্তপুৰ পথাৰ দলনি পথাৰত সোমগুটি হেৰুৱাই কৃষকে কৰিছে নলবাৰীৰ হৰিমন্দিৰত দিনৰ 11 বজাত অনুষ্ঠিত হ'ল সামূহিক বিবাহ 10 জোৰ দৰা কইনাই পাতনি মেলিলে যুগ্ম জীৱনৰ নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আৰু জিলা সমাজ কল্যাণ বিভাগৰ সহযোগত অনুষ্ঠিত হৈছে সামূহিক বিবাহ সম্পূৰ্ণ জিলা প্ৰশাসনৰ খৰচত অনুষ্ঠিত সামূহিক বিবাহত ব্যৱস্থা কৰা হৈছে অভ্যৰ্থনাৰো সমাজ কল্যাণ বিভাগৰ বেটী বচাও বেটী পঢ়াও আঁচনিৰ অধীনত জিলা সমাজ কল্যাণ আৰু জিলা প্ৰশাসনে আয়োজন কৰিছে সামূহিক বিবাহ কাৰ্য এই সামূহিক বিবাহ কাৰ্যক নলবাৰী জিলা প্ৰশাসনে নামকৰণ কৰিছে সামূহিক শুভ পৰিণয় ঢিং কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ বিদ্যালয়ত বিদ্যুৎ সংযোগ কৰ্তন কৰাত নিশাই ছাত্ৰ ছাত্ৰীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ 28 নৱেম্বৰত বিদ্যালয়খনৰ বিদ্যুৎ বিল পৰিশোধ কৰাৰ শেষ তাৰিখ আছিল যদিও 22 নৱেম্বৰৰ সন্ধিয়া ঢিং বিদ্যুৎ বিভাগে বিদ্যুৎ সংযোগ কৰ্তন কৰে যাৰ বাবে শক্তি বিভাগৰ বিৰুদ্ধে খুবুজাৰে স্থানীয় ৰাইজে গোলাঘাটৰ বিভিন্ন প্ৰান্তত বন্যহস্তীৰ উপদ্ৰৱত ত্ৰস্তমান কৃষক ৰাইজ হাতীৰ গছকত অনিষ্ট পথাৰ ৰঙাজানকে ধৰি বৃহত্তৰ চোৰামুখ অঞ্চলৰ অভয়জান খুৰাজান বৰগাঁও আদি বিভিন্ন অঞ্চলত বন্যহস্তীয়ে উপদ্ৰৱ চলায় নামবৰ দৈগ্ৰুম বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰি ট্ৰাক চলাই আহিছে হাতী খেদাত ব্যৰ্থ হৈছে বন বিভাগ উল্লেখ কৰি অসমত 5000ৰো অধিক বন্যহস্তী আছে গাজাৰ আল শিফা হাস্পতালৰ কাষত হামাছে আশ্ৰয় লোৱা শক্তিশালী সুৰংগ উদ্ধাৰ কৰিছে ইজৰাইলী সেনাই অত্যাধুনিক প্ৰযুক্তিসম্পন্ন এই সুৰংগত আছে বাথৰুম পাকঘৰ শীততাপ নিয়ন্ত্ৰিত কোঠাৰ লগতে সভাকক্ষ হামাছে এই সুৰংগক কমাণ্ড পোষ্ট হিচাপে ব্যৱহাৰ কৰি অহা বুলি উল্লেখ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে প্ৰায় 2 মিটাৰ উচ্চতাৰ সুৰংগটোত চিকিৎসালয়ৰ কমপ্লেক্স চৌহদৰ বাহিৰৰ এটা খাদৰ জৰিয়তে প্ৰৱেশ কৰিব পৰা গৈছে অৱশ্যে ইজৰাইলৰ এই অভিযোগ নস্যাৎ কৰিছে হামাছ আৰু আল শিফা হাস্পতাল কৰ্তৃপক্ষই ছ'চিয়েল মিডিয়াত ডিপ ফেক ফটোৰ চিকাৰৰ বলি হৈছে ছাৰা টেণ্ডুলকাৰ ছাৰা টেণ্ডুলকাৰৰ ব্লুটিক থকা কিন্তু এটা ভুৱা একাউণ্টৰ পৰা বিকৃত হৈছে ছবি পোষ্ট ইয়াৰ পিছতে সামাজিক মাধ্যমত সৰব চৰ্চা ছাৰাই তেওঁৰ ইনষ্টাগ্ৰাম ষ্টৰীত লিখিছে সামাজিক মাধ্যম আমাৰ সকলোৰে বাবে আনন্দ দুখৰ লগতে দৈনন্দিন কাম কাজ ভাগ বতৰা কৰাৰ এখন সুন্দৰ মঞ্চ কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ দেখি ভয় হৈছে পৰিস্থিতি খুবেই উদ্বেগজনক দবকাৰ হালধি আতিক গৰু চোৰৰ সন্তাস নিশা হলেই অঞ্চলটোত প্ৰৱেশ কৰে গৰু চোৰৰ দলে এগৰাকী মহিলাৰ ঘৰৰ গোহালিৰ পৰা চোৰে লৈ গ'ল গৰু কান্দি কান্দি আৰক্ষীক উচিত তদন্তৰ দাবী জনায় মহিলাগৰাকীয়ে দীৰ্ঘদিন ধৰি অঞ্চলটোত সংঘটিত হৈ আহিছে ইটোৰ পিছত সিটো গৰু চুৰিৰ ঘটনা হালধীয়াটিৰ ফজল হক আৰু জামাল উদ্দিনৰ ঘৰতো গৰু চোৰে চলাই চাফাই অভিযান শীঘ্ৰে গৰু চোৰৰ দলটোক কৰায়ত্ত কৰিবলৈ স্থানীয় ৰাইজৰ দাবী বিজেপি বিৰোধী ধ্বনিৰে উত্তাল হ'ল বাক্সা জিলাৰ ডুমনি আদিবাসীসকলক জনজাতিকৰণৰ বাবে প্ৰয়োজনীয় চৰ্ত নাই বুলি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাই কৰা মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰি আদিবাসী ছাত্ৰ সন্থাৰ ডুমনি আঞ্চলিক কমিটিয়ে প্ৰতিমূৰ্তি দাহ কৰে সাংসদগৰাকী আদিবাসী লোক হৈও আদিবাসীৰ হকে চিন্তা কৰা নাই বুলি অভিযোগ আদিবাসী ছাত্ৰ সংগঠনৰ সাংসদগৰাকীয়ে আদিবাসীৰ জনজাতিকৰণৰ বাবে কোনো ক্ৰাইটেৰিয়া নথকা বুলি কৈ আদিবাসীৰ ওপৰত PhD কৰিছে নেকি বুলি প্ৰশ্ন উত্থাপন কৰে নিৰ্বাচনৰ সময়ত আদিবাসীসকলক প্ৰলোভন দি বৈতৰণী পাৰ হয় পাছত জনজাতিকৰণৰ মূল দাবীক আওকাণ কৰে এইবাৰ কোনো প্ৰলোভন দিব নোৱাৰে বুলি মন্তব্য
ছাত্র সংগঠনটো তিনিচুকীয়াত গ্ৰেনেড সহ গ্ৰেপ্তাৰ আলফা স্বাধীনৰ কেডাৰ ধৃত কেডাৰ অচ্যুতানন্দ নেওক কপাহতলী গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ জড়িত থকাৰ সন্দেহ কৰিছে তিনিচুকীয়া আৰক্ষীয়ে বৰগুমছাত গ্ৰেনেড সহ গ্ৰেপ্তাৰ হোৱা অচ্যুতানন্দ নেওকক নিলয় অসম বুলিও জনা যায় আলফাৰ এগৰাকী তেখেত শক্তিশালী কেডাৰ তিনিচুকীয়া আৰক্ষীয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে নিলয় অসমক 2022 চনত আলফাত যোগদান কৰিছিল অচ্যুতানন্দ নেওক ওৰফে নিলয় অসমে বিস্ফোৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডিজিপি জি পি সিঙে অসম আৰক্ষীয়ে এ পি এছ চি কেলেংকাৰীৰ তদন্ত জোৰদাৰ কৰাৰ সময়ত তিনিচুকীয়াত সংঘটিত গ্ৰেনেড বিস্ফোৰণৰ সৈতে এক অদ্ভুত সংযোগ দেখা গৈছে এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ পৰা আৰক্ষীৰ ধ্যান ভংগৰ লক্ষ্যৰে বিস্ফোৰণ সংঘটিত কৰাৰ সন্দেহ কৰিছে ডিজিপিগৰাকীয়ে কোনো সংগঠন বা দলৰ নাম নোলোৱাকৈ এই বিস্ফোৰণৰ আঁৰত এ পি এছ চি কেলেংকাৰীৰ তদন্ত ব্যাহত কৰাৰ উদ্দেশ্য বুলি ইংগিত দিছে জি পি সিঙে অসমৰ উত্তৰণৰ পথত হেঙাৰ সৃষ্টিকাৰীসকলক চিহ্নিত কৰি শাস্তি প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰিছে জি পি সিঙে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলত অসমৰ ৰিয়ান পৰাগে স্থান নোপোৱাক লৈ অসমবাসী অসন্তুষ্ট কিন্তু তেনে সময়ত দুই অসম কন্যাই দিছে এটা ভাল খবৰ ইংলেণ্ডৰ বিৰুদ্ধে হ'বলগীয়া শৃংখলাৰ বাবে ভাৰতীয় মহিলা ক্ৰিকেটৰ এ দলত স্থান লাভ কৰিছে বোকাখাটৰ উমা ছেত্ৰী আৰু দৰঙৰ জিন্তিমণি কলিতা উমা ছেত্ৰী উইকেট কিপাৰ বেটছমেন জিন্তিমণি অলৰাউণ্ডাৰ বুধবাৰে ঘোষণা কৰা তালিকাত আছে এই দুই ক্ৰিকেটাৰৰ নাম উল্লেখযোগ্য যে এছিয়ান গেমছৰ চেম্পিয়ন ভাৰতীয় মহিলা ক্ৰিকেট দলৰ সদস্য উমা উমাই হংকঙত অনুষ্ঠিত ইমাৰ্জিং ৱুমেন এছিয়া কাপতো ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছে আনহাতে দৰঙৰ জিন্তিমণি কলিতা ভাৰতত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা মহিলা প্ৰিমিয়াৰ লীগৰ মুম্বাই ইণ্ডিয়ানছ দলৰ সদস্য ভাৰতীয় 19 অনুৰ্ধ মহিলা দলৰো খেলুৱৈ আছিল জিন্তিমণি জিন্তিমণিয়ে ভাৰতীয় এ দলত স্থান পোৱাত উৎফুল্লিত দৰঙবাসী আজি বীৰ লাচিত দিৱস অসম চৰকাৰৰ ছাত্ৰ আৰু যুৱ কল্যাণৰ উদ্যোগত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে চিলাপথাৰৰ মাদুৰী পথাৰত আৰম্ভ হৈছে 401 সংখ্যক লাচিত দিৱস এই দিৱসৰ সজাগ সংগতি ৰাখি পুৱাই অনুষ্ঠিত হৈ যায় হাফ মাৰাথন প্ৰতিযোগিতা সহস্ৰাধিক প্ৰতিযোগীয়ে অংশ লোৱা এই মাৰাথন দৌৰ চিলাপথাৰৰ ক্ৰীড়া প্ৰকল্পৰ পৰা আৰম্ভ হৈ বগীবিল দলঙৰ সমীপত সামৰণি পৰে প্ৰতিযোগিতাখন উপভোগৰ বাবে চিলাপথাৰৰ সহকৰ ৰাইজে পথলৈ ওলাই অহাত স্বাভাৱিকতে মাৰাথন দৌৰে এক বিশেষ মাত্ৰা লাভ কৰে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত কিয় পৰাস্ত হ'ল ভাৰত ভাৰত পৰাস্ত হোৱাৰ কাৰণ আছিল ইন্দিৰা গান্ধীৰ সেইদিনাই জন্মদিন আছিল ইফালে গান্ধীৰ জন্মদিনতে ফাইনেল খেল থকাৰ বাবে পৰাস্ত হ'ল সেইকাৰণে ভাৰত ৰাজস্থানত এক নিৰ্বাচনী সভাত মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মা ভাৰতৰ পৰাজয়ৰ পিছতে ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লক্ষ্য কৰি ষ্টেডিয়ামত পনৌতি অৰ্থাৎ কুলক্ষণীয়া বহি থকাৰ বাবে ভাৰত পৰাজিত হোৱা বুলি মন্তব্য কৰিছিল ৰাহুল গান্ধীৰ মন্তব্যৰ বিৰোধিতা কৰি এইদৰে সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে শোণিতপুৰৰ ৰঙাপাৰাত সুৰ পোকৰ সমান্তৰালকৈ বন্যহস্তীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে পকিবলৈ ধৰা ধাননি পথাৰত বন্যহস্তীয়ে খাই গচকি তহিলম কৰিছে নিশা হ'লে জাক জাক বন্যহস্তী ধাননি পথাৰত উপদ্ৰৱ চলাই মূৰে কপালে হাত দিছে ৰাইজে শোণিতপুৰৰ মিছামাৰীটো আগুনৰ সোণোৱালী পথাৰত কৃষক ৰাইজৰ ব্যাপক ব্যস্ততা দেখা গৈছে কিন্তু হাতীৰ ভয়ত সময়তকৈ পূৰ্বেই সোণগুটি চপাবলৈ বাধ্য হৈছে নিশা হ'লেই অঞ্চলটোত সোণাই ৰূপাই অভয়াৰণ্যৰ পৰা ওলাই বন্যহস্তীৰ জাকে তছনছ কৰে ধান খেতি দুধনৈৰ মাছ জাখেলিৰ খাদাৰজান গাঁৱত বন্যহস্তীৰ মুক্ত বিচৰণ গাঁওখনত থকা ৰবৰ বাগানত এখন অৱস্থান কৰিছে 20-25 জনীয়া হাতীৰ এটা জাকে হাতীৰ জাকটোক খেদিবলৈ বা ৰাইজক নিৰাপত্তা দিবলৈ উপস্থিত নাই এগৰাকী বনকৰ্মী বৰঝাৰ বনাঞ্চলৰ পৰা ওলাই আহিছে হাতীৰ জাক দীৰ্ঘদিন ধৰি দুধনৈৰ বহু অঞ্চলত তীব্ৰতৰ হৈছে হাতী মানুহৰ সংঘাত নিশা হ'লেই জনাঞ্চলত প্ৰৱেশ কৰি শ শ বিঘা ধান খেতি নষ্ট কৰে বন্যহস্তীৰ জাকে বন্যহস্তীৰ জাকটোক বনাঞ্চললৈ খেদি পঠিওৱাত ব্যৰ্থ হৈছে বিয়াগুম বন বিভাগ বিশিষ্ট কথাশিল্পী পদ্মশ্ৰী ইমৰাণ শ্বাহৰ কালি 91 সংখ্যক উপজাতি আছিল জন্মদিনত বিশিষ্ট সাহিত্যিকগৰাকীৰ প্ৰতি পুৱাৰ পৰা সাহিত্য সভাকে ধৰি বিভিন্ন শুভাকাংক্ষীয়ে শুভেচ্ছা আৰু ওলগ জনালে সমাজত চলি থকা নেতিবাচক দিশবিলাক কমকৈ প্ৰচাৰ কৰি ইতিবাচক যোগাত্মক দিশ প্ৰচাৰ কৰাত গুৰুত্ব আৰোপ কৰাৰ আহ্বান জনালে ইমৰাণ শ্বাহে 91 বছৰ বয়সতো ইমৰাণ শ্বাহে অনুবাদ সাহিত্যৰ সৈতে জড়িত হৈ আছে অন্য ভাষাৰ গল্প অসমীয়ালৈ অনুবাদ কৰি দিন অতিবাহিত কৰা বুলি তেখেতে সদৰি কৰিছে আনফালে অসমীয়া ভাষালৈ সংকট অহা কথাটো তেখেতে অস্বীকাৰ কৰিছে অসমীয়া ভাষা জীয়াই আছে আৰু জীয়াই থাকিব বুলি দৃঢ় মত পোষণ কৰিছে ইমৰাণ শ্বাহে লণ্ডনত চিকাৰৰ শ্বুটিঙত ব্যস্ত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ জনপ্ৰিয় অভিনেতা তথা কেকে খ্যাত সিদ্ধাৰ্থ শৰ্মা আৰু অন্যান্য কলাকুশলীৰ সৈতে দৃশ্যগ্ৰহণত ব্যস্ত হৈ আছে জুবিন আহিবলগীয়া চিকাৰক লৈ অত্যন্ত আশাবাদী জুবিন গাৰ্গৰ লগতে ছবিখনৰ কলাকুশলী
ছবিখনত ব্যতিক্ৰম ৰূপত এজন আদিবাসী যুৱকৰ চৰিত্ৰত দেখা যাব জুবিনক কিছুদিন ধৰি চিকিৎসাধীন হৈ থকা জুবিনৰ স্বাস্থ্য কিছু উন্নত হোৱাৰ পিছতে তেখেতে লণ্ডনলৈ উৰা মাৰে ছচিয়েল মিডিয়াৰ জৰিয়তে শ্বুটিঙৰ লগতে লণ্ডনৰ পৰা আনন্দ ফূৰ্তি কৰা ভিডিঅ' আপলোড কৰি গৈছে জুবিন গাৰ্গে মুছলপুৰৰ সমীপৱৰ্তী দীঘলডঙাটো তুংগত উঠিছে ৰাসৰ প্ৰস্তুতি নদিনীয়া কাৰ্যক্ৰমণিকাৰে উদযাপন কৰা হ'ব 66 সংখ্যক বি চি ব্লক মাদুলিবাৰীৰ ৰাস মহোৎসৱ ইতিমধ্যে মৃন্ময় মূৰ্তিসমূহ সাজু কৰি তোলা হৈছে প্ৰথমবাৰৰ বাবে দৰঙীয়া ভাওনাৰ সমাৱেশ ঘটিব বি চি ব্লক মাদুলিবাৰীৰ শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱত লগতে ভ্ৰাম্যমান নাট্য জগতৰ আগশাৰীৰ নাট্য দল বৃন্দাবন থিয়েটাৰে তিনি নিশা নাট প্ৰদৰ্শন কৰিব জুনাইত এখন দলঙৰ দাবীত নদীৰ বুকুত ৰাইজৰ প্ৰতিবাদ জুনাইৰ অসম অৰুণাচল সীমান্তৰ চিলে নদীত এখন পকী দলঙৰ দাবীত কেইবাখনো গাঁৱৰ ৰাইজৰ লগত বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে নৈত নামি প্ৰতিবাদ সাব্যস্ত কৰে বছৰ বছৰ ধৰি ৰাইজে এখন দলং নিৰ্মাণৰ বাবে আবেদন জনোৱাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ ইফালে বাৰিষাৰ সময়ত নদীখন পাৰাপাৰ কৰিবলৈ নাই বিকল্প পথ ফলত খৰস্ৰোতা চিলে নদীখন পাৰাপাৰ কৰোঁতে সংঘটিত হৈছে বহু অঘটন উত্তৰ কাশীৰ সুৰংগত প্ৰৱেশ এন ডি আৰ এফৰ উদ্ধাৰকাৰী দলৰ শীঘ্ৰে উদ্ধাৰৰ সম্ভাৱনা 13টা দিনে আবদ্ধ হৈ থকা নিৰ্মাণ কৰা শ্ৰমিকসকলক অসমৰ কোকৰাঝাৰৰ দুজন শ্ৰমিকো আবদ্ধ হৈ আছে চিল্ক ইয়াৰা নিৰ্মীয়মান সুৰংগত চিল্ক ইয়াৰা সুৰংগৰ দিশে অক্সিজেন চিলিণ্ডাৰ লৈ প্ৰৱেশ কৰিছে এন ডি আৰ এফৰ দলে আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে 45 মিটাৰ দৈৰ্ঘ্যৰ পাইপ খনন সম্পূৰ্ণ কৰিছে উদ্ধাৰকাৰী দলে আনফালে সুৰংগৰ বাহিৰত সাজু কৰি ৰখা হৈছে 30খনকৈ এম্বুলেন্স সুৰংগৰ পৰা আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ পিছতে প্ৰদান কৰা হ'ব চিকিৎসা সেৱা উদ্ধাৰ হোৱাৰ পিছতে শ্ৰমিকসকলক চিনিয়ালিছৰ হাস্পতাললৈ লৈ যোৱা হ'ব প্ৰয়োজন হ'লে ঋষিকেশলৈ নিয়া হ'ব ঘটনাস্থলীত মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল ভি কে সিং ৰাৱা হৈছে ঘটনাস্থলীলৈ লংকাত ঘোষখোৰ অভিযন্তাক গ্ৰেপ্তাৰ অভিযন্তা প্ৰভাত কলিতাক গ্ৰেপ্তাৰ ধৃত প্ৰভাত কলিতা লামডিং উন্নয়ন খণ্ডৰ অভিযন্তা অভিযন্তাৰ লগতে এগৰাকী কম্পিউটাৰ অপাৰেটৰকো গ্ৰেপ্তাৰ ৰহস্যজনক কাৰণত অন্তৰ্ধান এ পি এছ চি কেলেংকাৰীত নাম সাঙুৰ খোৱা এ ই অ' বিষয়া গীতাৰ্থ বৰুৱা নলবাৰীৰ জিলা নিয়োগ বিনিময় কেন্দ্ৰত নিয়োগ বিষয়া হিচাপে কৰ্মৰত আছিল গীতাৰ্থ দুমাহ পূৰ্বে নলবাৰীত যোগদান কৰিছিল গীতাৰ্থই ড্ৰাগছৰ বিৰুদ্ধে মহানগৰীত এছ টি এফৰ অভিযান কটাহবাৰীত 29,000 জাবা টেবলেট জব্দ কৰা হৈছে ম্যানমাৰৰ পৰা সৰবৰাহ কৰা হৈছিল টেবলেটখিনি দুই সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে এছ টি এফে ধৃত মুজাকিৰ হুছেইন চাইফুল ইছলাম জব্দকৃত টেবলেটখিনিৰ দাম 7.5 কোটি টকা বেঙেৰীৰ 1 নং নলনীৰ দুজন যুৱকৰ নিৰুদ্দেশক লৈ চাঞ্চল্য 20 নৱেম্বৰৰ পৰা সন্ধান নাই অমৰজ্যোতি মৰাণ আৰু সমীৰণ মৰাণৰ 20 তাৰিখে পুৱা লিডুত কয়লাৰ কাম কৰিবলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল দুয়োগৰাকী লিডুৰ কয়লা খনিত কাম কৰিবলৈ যোৱাৰে পৰাই মোবাইল অফ আছে দুই যুৱকৰ পৰিয়ালে বেঙেৰী থানাত দাখিল কৰিছে এজাহাৰ যুৱক দুজনে আলফাছ বাদিনত যোগদান কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ লগতে স্থানীয় ৰাইজৰ হাইলাকান্দিত বৃদ্ধা মাতৃক অৱহেলা কৰি ৰঙাঘৰৰ আলহী হ'ল দুই পাশান পুত্ৰ বৃদ্ধা মাতৃক তলা মাৰি আবদ্ধ কৰি ৰখা অলোক নাথ আৰু অনুপ নাথক গ্ৰেপ্তাৰ ধৃত দুৰ্বে তলা মাৰি বৃদ্ধা মাতৃক আবদ্ধ কৰি ৰাখিছিল হাইলাকান্দি চহৰৰ ৰবীন্দ্ৰ সৰণীত এই ঘটনা ধৃত অলোক নাথ আৰু হাইলাকান্দি জিলাৰ আয়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰী আনহাতে অনুপ নাথ পেছাত এগৰাকী শিক্ষক দুগৰাকী শিক্ষিত সন্তানে মাতৃৰ ওপৰত চলোৱা নিৰ্যাতনৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে হাইলাকান্দিত দিছপুৰৰ ভাৰতীয় ষ্টেট বেংকৰ মুখ্য কাৰ্যালয়ত ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটী শাখাৰ উদ্যোগত বিশেষ অনুষ্ঠান সামাজিক দায়বদ্ধতা কাৰ্যসূচীৰ অন্তৰ্গত হিচাপে মহানগৰীৰ 4খন চিকিৎসালয়ক আৰু হাফলংস্থিত উত্তৰ পূৰ্বাঞ্চল জনজাতিক সেৱা সমিতিক প্ৰদান কৰা হৈছে আৰ্থিক অনুদানৰ লগতে বাহন শংকৰদেৱ নেত্ৰালয়ক 35 লাখ ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটক 28 লাখ 16,542 টকাৰ আৰ্থিক অনুদানৰ বিপৰীতে উত্তৰ পূৰ্বাঞ্চল জনজাতি সেৱা সমিতি স্নেহালয় আৰু অসম ডনবস্কো ইউনিভাৰ্চিটিক এখনকৈ 4চকীয়া বাহন প্ৰদান কৰা হৈছে অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ষ্টেট বেংক অফ ইণ্ডিয়াৰ মুখ্য কাৰ্যালয়ৰ উপ পৰিচালক সঞ্চালক ওম প্ৰকাশ মিশ্ৰ ডাউনটাউন বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্ল'বেল ইডু ফেয়াৰৰ আয়োজন কৰা হৈছে 28 আৰু 29 নৱেম্বৰত অনুষ্ঠিত হ'ব গ্ল'বেল ইডু ফেয়াৰ অষ্ট্ৰেলিয়া কানাডা ইউকে ডুবাই ছিংগাপুৰ দক্ষিণ আমেৰিকা ফ্ৰান্স ছুইজাৰলেণ্ড আদি বিশ্বৰ বিভিন্ন প্ৰান্তৰ বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিয়ে অংশ ল'ব ইডু ফেয়াৰত ইডু ফেয়াৰত অংশগ্ৰহণ কৰিবলৈ দ্বাদশ শ্ৰেণীৰ ডেউনা পাৰ কৰা আগ্ৰহী ছাত্ৰ ছাত্ৰীক আবেদন কৰিবলৈ আহ্বান জনোৱা হৈছে বহিঃৰাষ্ট্ৰৰ বিশ্ববিদ্যালয় অথবা শিক্ষানুষ্ঠানত অধ্যয়ন কৰিবলৈ কি কি কৰিব লাগিব অথবা বহিঃৰাষ্ট্ৰৰ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিবৰ বাবে কেনেধৰণৰ প্ৰক্ৰিয়া সেই সন্দৰ্ভত বিশদভাৱে ইডু ফেয়াৰত আলোচনা কৰা হ'ব লগতে ব্যয়বহুল পাঠ্যক্ৰমৰ বাবে কেনেকৈ শিক্ষাৰ ঋণ ল'ব লাগে বা স্কলাৰশ্বিপৰ জৰিয়তে বিদেশৰ বিশ্ববিদ্যালয়ত অধ্যয়নৰ সুবিধা কেনেকৈ ল'ব পাৰি সেই সন্দৰ্ভতো আলোচনা কৰা হ'ব গ্ল'বেল ইডু ফেয়াৰত
মৰাণ অইল ঠিকাদাৰ সন্থাৰ অনিৰ্দিষ্ট কাললৈ কৰ্মবিৰতি অইল কৰ্তৃপক্ষই থলুৱা ঠিকাদাৰসকলৰ জীৱন জীৱিকাৰ সমস্যা সমাধান নকৰাৰ প্ৰতিবাদত কৰ্মবিৰতি পালন কৰিছে মৰাণ অইল লিমিটেডৰ 88 জন ঠিকাদাৰ হালমাৰি অইল ফিল্ডৰ 20 গৰাকী ঠিকাদাৰৰ সৈতে জড়িত প্ৰায় 4000 শ্ৰমিকে এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে অইল কৰ্তৃপক্ষই চক্ৰান্তমূলকভাৱে অইল পঞ্জীয়নভুক্ত ঠিকাদাৰ হটাও অভিযান চলোৱাৰ অভিযোগ অইলৰ বাহিৰৰ অন্যান্য ঠিকাদাৰক টেণ্ডাৰ কৰিবলৈ মুকলি সুবিধা দি অইল পঞ্জীয়নভুক্ত ঠিকাদাৰক নিষেধ কৰাৰ ষড়যন্ত্ৰ চলিছে ইয়াৰ উপৰিও আন বহু সমস্যাই ঠিকাদাৰসকলৰ জীৱন জীৱিকাৰ প্ৰতি ভাবুকি আনিছে বকুলিয়াঘাটত শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ প্ৰস্তুতি ৰাসৰ আখৰাত ব্যস্ত হৈছে কলাকুশলী বকুলিয়াঘাট আঞ্চলিক শাখাৰ শিশু আইমাতৃ কল্যাণ শাখা সমিতি সাংস্কৃতিক শাখা আৰু ৰাস মহোৎসৱ উদযাপন সমিতিৰ উদ্যোগত অনুষ্ঠিত হ'ব ৰাস 43 সংখ্যক শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অহা 27 নৱেম্বৰ তাৰিখে বকুলিয়াঘাটত অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে বকুলিয়াঘাট আঞ্চলিক শাখাৰ নামঘৰত পূৰ্ণ গতিত চলিছে আখৰা যুৱক যুৱতী পুৰুষ মহিলা সকলো ব্যস্ত হৈছে ৰাসৰ আখৰাত ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে উদযাপন সমিতিয়ে ধুবুৰীৰ জাহাজঘাটত বাংলাদেশলৈ আমদানি ৰপ্তানি কৰা ব্যৱসায়ীৰ লগত জালিয়াতি হৈছে ৰপ্তানি কৰা ব্যৱসায়ীৰ গোচৰৰ ভিত্তিত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত জাহিদুল ইছলাম জাহিদুল আলম ধৃত জাহিদুল ইছলাম আৰু জাহিদুল আলমক আদালতত হাজিৰ কৰোৱা হৈছে দুয়োকে তিনিদিনৰ ধুবুৰী আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে অৱশ্য বিষয়টোক লৈ বৰ্তমানলৈ ধুবুৰী আৰক্ষীয়ে আনুষ্ঠানিকভাৱে একো কথা কোৱা নাই ম্যানমাৰ চীনৰ বাণিজ্যিক চেক ইনটত নামাৰাৰ জুন্তা আৰ টি আলিৰ আক্ৰমণ বৃহস্পতিবাৰে পুৱা উত্তৰ চান ৰাজ্যৰ নিউজ টাউনশ্বিপত 105 মাইল ট্ৰেডিং জ'নত থকা জন্তাৰ কৌশলগত ঘাটিৰ পৰা নিৰ্বিচাৰ গুলীচালনা মহানগৰীৰ দক্ষিণ গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিছে ডিভাইডাৰত দুৰ্ঘটনাত কথমতো ৰক্ষা পৰিছে বাহনখনত থকা তিনিগৰাকী যাত্ৰী সামাজিক দায়বদ্ধতা আঁচনিৰে স্বাস্থ্যখণ্ডক উজ্জীৱিত কৰাৰ প্ৰয়াস কামৰূপ জিলাৰ আমিনগাঁৱত ব্যক্তিগত খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠানৰ তৰফৰ পৰা দুখনকৈ এম্বুলেন্স প্ৰদান জোনাইত মিচিং জনগোষ্ঠীৰ আলি আয়েল ব্ৰিগাঙত ৰাজ্যিক বন্ধৰ দাবীত মিচিং সচেতন ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে সমগ্ৰ ৰাজ্যৰ চুকে কোণে আলি আয়েল ব্ৰিগাঙত মিচিং সমাজৰ ৰাজ্যিক বন্ধৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজস্থানত নিৰ্বাচনী প্ৰচাৰ চলোৱাত ব্যস্ত হৈছে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীকে ধৰি সমগ্ৰ গান্ধী পৰিয়ালক পুনৰ টাৰ্গেট শৰ্মা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ কালি তৃতীয় মৃত্যুবাৰ্ষিকী আছে ৰাজ্যৰ তিনিবাৰৰ মুখ্যমন্ত্ৰীগৰাকীক তৃতীয় মৃত্যুবাৰ্ষিকীত শ্ৰদ্ধাৰে হাত স্মৰণ জনাইছে সাধাৰণ ৰাইজৰ লগতে ৰাজনৈতিক নেতাই কোকৰাঝাৰৰ বিজেপিৰ অব্যাহত খহনীয়া দলৰ মজিয়াত গুৰুত্বহীন কোকৰাঝাৰ জিলা বিজেপিৰ মহিলা গোটৰ সম্পাদিকা জেচমিন ব্ৰহ্ম সুবৰ্ণ বৰুৱাসহ বিজেপিৰ ইউ পি পি এলৰ 400+ নেতাকৰ্মীৰ বিপিএফত যোগদান জেচমিন ব্ৰহ্ম সুবৰ্ণ বৰুৱাসহ বিজেপিৰ 147গৰাকী নেতাকৰ্মী ইউ পি পি এলৰ 186গৰাকী নেতাকৰ্মীৰ উপৰিও 8 গৰাকী ব্যক্তিয়ে বিপিএফ দলত সদল বলে যোগদান কৰিছে হাতত ধনু কাঢ় লৈ তেজপুৰত আগন্তুক লোকসভা নিৰ্বাচনৰ ৰণসিংহা সাংসদ পল্লৱ লোচন দাসে বজাইছে নিৰ্বাচনী প্ৰচাৰ চলাইছে সাংসদ পল্লৱ লোচন দাসে ডিঙৰ ডুমডুমীয়া জেঙনি টেঙিয়ালিত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত হৈছে এটাই ছবছৰীয়া শিশু দুৰ্ঘটনা সংঘটিত কৰি বাহনখনে এৰি চালকে পলায়ন কৰিলে পিছত আৰক্ষীয়ে যেনিবা জব্দ কৰিলে বাহনখন আৰু পৰৱৰ্তী সময়ত চালকক বিচাৰি অভিযান অব্যাহত নুমলীগড়ৰ চাহ বাগিচাৰ 22 নং ছেকশ্যনত অইলৰ তেল চুৰি কৰাৰ ঘটনা পাইপ ফুটাই দুষ্কৃতিকাৰীয়ে চুৰি কৰিছে তেল স্থানীয় ৰাইজে ঘটনা প্ৰত্যক্ষ কৰি খবৰ দিছে আৰক্ষীক ঘটনাস্থলীত আৰক্ষী অধীক্ষকৰ লগতে অইলৰ বিশেষজ্ঞৰ দল উপস্থিত হৈ সমগ্ৰ ঘটনা পৰিদৰ্শন কৰি অব্যাহত ৰাখিছে তদন্ত ৰূপহীহাটত বাৰ্মিজ চুপাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান ৰূপহীহাটৰ গুণাবাৰীৰ পৰা জব্দ বাৰ্মিজ চুপাৰীৰ ভৰ্তি ট্ৰাক AS11DC21000 ট্ৰাকখনৰ পৰা জব্দ হৈছে বাৰ্মিজ চুপাৰী গোপন খবৰৰ ভিত্তিত ৰূপহীহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভলাৰাম তেৰেঙৰ নেতৃত্বত চলাইছিল অভিযান অভিযানত ট্ৰাকখনৰ পৰা জব্দ হৈছে প্ৰায় 40 বস্তা জব্দ বাৰ্মিজ চুপাৰী অভিযানত আটক হৈছে ট্ৰাকখনৰ চালক সৰভোগত গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন মন্ত্ৰী অশোক সিংহল সৰভোগৰ ঐতিহাসিক শ্ৰীশ্ৰী গৰখীয়া গোঁসাই থানত উপস্থিত হৈ আশীষ ল'লে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক তীব্ৰ কটাক্ষ অশোক সিংহলক ঘোষ লৈ গ্ৰেপ্তাৰ হৈছে বেংকৰ প্ৰবন্ধক পঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধকক গ্ৰেপ্তাৰ কৰিমগঞ্জৰ বদৰপুৰত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান শাখা প্ৰবন্ধক সিগনেছ ঝাক গ্ৰেপ্তাৰ আৰু পলাশবাৰীৰ সাতপখিলীত উত্তপ্ত পৰিস্থিতি বিলাসী বেলেনো বাহনেৰে ছাগলী চুৰি কৰিবলৈ আহি ৰাইজৰ ৰোষত পৰিল চোৰ ৰাইজে উত্তম মধ্যম সোধালে দুই চোৰক ঘটনাস্থলীৰ পৰা পলায়ন আন এটা চোৰক ৰাইজে ভাঙি চুৰমাৰ কৰিলে বেলেনো বাহনখন আহত চোৰ দুটাক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু ইয়াৰ লগে লগে সামৰিছোঁ দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে লাইভ আৰু লৈ আহিম প্ৰিয়ংকাৰ সৈতে মাকৃ পাঞ্চলে নমস্কাৰ